দেওবাৰে সন্ধিয়া 6:30 বজাত মাধৱদেৱ পেহাগৃহ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত লক্ষ্মীনাথ বেজবৰুৱাই ৰচিত পাচনি নামৰ সুন্দৰ কৌতুক নাটক এখন হয়। নাটকখনৰ মূল চৰিত্ৰত অভিনয় কৰে অসমৰ জনপ্ৰিয় অভিনেতা অতুল পাচনি। নাটকখন পৰিচালনা কৰে স্মিতা বৰ্মনে আৰু সম্পাদনা কৰে প্ৰভাত গোস্বামীদেৱে। আহক শুনো আহক নাটকখনৰ পৰিচালক আৰু অভিনয় কৰা শিল্পী কলাকুশলীসকলে কি মন্তব্য কৰিলে। আজি আমি শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ প্ৰেক্ষাগৃহত লক্ষ্মীনাথ বেজবৰুৱাই আজিৰ পৰা 110 বছৰ আগত ৰচনা কৰি যোৱা পাচনি নামৰ নাটকখন মঞ্চস্থ কৰিলোঁ। আৰু এই পাচনি নামৰ নাটকখনৰ পাচনিৰ নাম ভূমিকাত মূল চৰিত্ৰত মই অভিনয় কৰিছিলোঁ আৰু বাকী সহযোগী শিল্পী আছিলে। আটাইখিনিয়ে মোক ধুনীয়া কোঅপাৰেশ্যন কৰিছে, সুন্দৰ সহযোগিতা পাইছোঁ। নাটকখন পৰিচালনা কৰিছিলে নতুন প্ৰজন্মৰ এগৰাকী সুদক্ষ পৰিচালিকা স্মিতা বৰ্মন। আৰু নাটকখন কিছু সাল সলনি আৰু সংযোজন ঘটাইছে, সমন্বয় কৰি উলিয়াইছে স্বনামধন্য নাট্যকাৰ পৰিচালক অভিনেতা প্ৰভাত গোস্বামীদেৱে। তেখেতৰ সেই সম্পন্নাত আমি নাটকখন মঞ্চস্থ কৰিলোঁ আৰু দৰ্শকে কেনেধৰণে গ্ৰহণ কৰিছে আমি নাজানো, কিন্তু বহুত চেষ্টা কৰিলোঁ নাটকখন প্ৰাণৱন্ত কৰি তুলিবৰ কাৰণে। যিটো নাটকখনৰ আজিৰ পৰা 110 বছৰ আগত ৰচনা কৰিছে আৰু তাৰ শব্দবিলাক, তাৰ বাক্যবিলাক অতি জতুৱা ঠাঁচৰ আছিলে, দাঁত ভগা শব্দৰ কিছুমান শব্দ প্ৰয়োগ আছিলে। গতিকে নাটকৰ আখৰাৰ সময়ত আমাৰ বহুত কষ্ট হৈছিলে নাটকৰ সংলাপখিনি নিক্ষেপ কৰোঁতে, যিহেতু বৰ টান টান শব্দ আছিলে, টান টান বাক্য আছিলে। তথাপি সকলোৱে খুব চেষ্টা কৰি কষ্ট কৰি নাটকখন আজি আমি ইয়াত মঞ্চস্থ কৰিলোঁ। ভৱিষ্যতেও এই নাটকখন অসমৰ বিভিন্ন প্ৰান্তত মঞ্চস্থ কৰা আমি মন স্থিৰ কৰিছোঁ। গতিকে অসমৰ ৰাইজে যাতে আমাৰ এই নাটকখন গ্ৰহণ কৰে তাকে আমি কামনা কৰিছোঁ। মহাপুৰুষ শ্ৰীমন্ত মাধৱদেৱ প্ৰেক্ষাগৃহত আমাৰ আজি নাটক আছিলে। নাটকখনৰ নাম পাচনি, লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ নাটক পাচনি। নাটকখন অকণমান সময়ৰ সালসলনিৰ কাৰণে প্ৰভাত গোস্বামী নাট্যকাৰ ছাৰে সম্পাদনা কৰিছে, ডিৰেকশ্যন আছিলে মোৰ। আৰু নাটকখনত মুখ্য চৰিত্ৰত অভিনয় কৰিছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ অতুল পাচনি দাদা, তাৰপাছত কৃষ্ণা কল্যাণী নৱাগতা, তাইও খুব ভাল অভিনেত্ৰী, তাই কৰিছে পাচনিৰ ঘৈণীয়েকৰ চৰিত্ৰটো। বাকী দৰ্শকে আমাক যিখিনি ফিডবেক দিছে তেওঁলোকে খুবেই ভাল পোৱা বুলি কৈছে আমাক। আমিও ভাবিছোঁ, তথাপিও আমি আশা কৰিছোঁ যে আমাৰ নাটকখন হওঁতে বহুতখিনি ভুল ভ্ৰান্তি হৈ যায়। আমি বিচাৰিছোঁ যে দৰ্শকে আমাক যদি ভুল হৈছে আঙুলিয়াই দিয়ক, যাতে আমি নেক্সট যেতিয়া কৰোঁ তেতিয়া আমি কিবা ভুল থাকিলে আমি সেইখিনি শুদ্ধ কৰিব পাৰোঁ। নাটকখন 1 ঘণ্টা 10 মিনিট ইমান সময়ৰ আছিলে। সংগীত দিছে ৰন্তু মহন্ত, লাইট আছিলে ডিম্পল দাস। লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ আমাৰ পাচনি নাটকখন কৰা হৈছিলে 110 বছৰ সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত। নাটকখন 35 মিনিটৰ আছিল, কিন্তু আমি ডাইৰেক্টৰ স্মিতা বৰ্মন বাইদেউ আৰু প্ৰভাত ছাৰে মিলাই অলপ দীঘল কৰিব লগা হ'ল। গতিকে ৰাইজে উপভোগ কৰিলে, গতিকে কেনেকুৱা পালে, যদি ভুল হৈছে তেতিয়াহ'লে ক্ষমা কৰি দিব আৰু আগলৈও এনেকৈ কৰি থাকিবলৈ আশীৰ্বাদ কৰিব। ধন্যবাদ। উল্লেখযোগ্য যে নাটকখন দৰ্শকসকলে উপভোগ কৰি খুবেই ভাল পাইছে আৰু বিশেষকৈ নাটকখনত অতুল পাচনিৰ অভিনয়ে দৰ্শকক খুব আমোদ প্ৰদান কৰে। চাওঁ শুনো আহক নাটকখন উপভোগ কৰি দৰ্শকসকলে কি ক'লে। চাই বহুত ভাল লাগিলে আৰু গোটেইকেইজনে বহুত ভাল অভিনয় কৰিছে, বিশেষকৈ অতুল পাচনি ডাঙৰীয়া আৰু যিখিনি নতুন অভিনেতা অভিনেত্ৰী গোটেইখিনি বহুত ভাল কাম কৰিছে। নাটকখন এনে ভালেই লাগিছে। এই নাটকখন মই আজিৰ পৰা বহু বছৰ আগতে শুনিছিলোঁ, ৰেডিঅ'টো শুনিছিলোঁ। হাঁ, লক্ষ্মীনাথ বেজবৰুৱাই এই নাটকখনৰ ওপৰত আধাৰত এইটোৱে বুজাইছে যে আচলতে মানুহৰ যিটো মানুহক পণ্য বা শুশ্ৰূষা কৰিলে, ৰাখিলে, আলহী ৰাখিলে যিটো ধৰ্ম হয়, বৰ্তমান যুগত মানুহতকৈ কুকুৰ মেকুৰী ৰাখিলে বেছি ধৰ্ম হয়। বৰ্তমান যুগৰ লগত খাপ খাই আছে এই বস্তুটো। গতিকে মানুহক বিশ্বাস কৰাতকৈ কুকুৰ মেকুৰী যিটো খুৱাই শান্তি পায়, ধৰ্মটো মানুহতকৈ কুকুৰ মেকুৰী খোলে বেছি ধৰ্ম হয়, সেইটোৱেই বুজাইছে। আৰু অতুল পাচনিৰ অভিনয় চাই অতিকৈ ভাল লাগিছে। থেংক ইউ। নাটকখন ভালেই হৈছে আৰু অভিনয় প্ৰত্যেকৰে খুব সাৱলীল অভিনয় হৈছে। আৰু নাটকখনৰ যিটো মূল উদ্দেশ্য, আমি জীৱ জন্তুবিলাকক বিশেষকৈ আমি মানে আপডাল কৰিব লাগে, জীৱ জন্তুবিলাক মৰম কৰি ৰাখিব লাগে, সেইটোৱে মানে বুজাব গৈছে নাটকখনত। গতিকে ৰসৰাজ
লক্ষ্মীনাথ বেজবৰুৱাদেৱে যিখন নাটক লিখিছে আচলতে এখন কালজয়ী নাটক হয়। আৰু তেওঁৰ যিটো উদ্দেশ্য, উদ্দেশ্যটো এইটোৱেই, তেওঁ মানে জীৱ জন্তু সকলোৱে মৰম কৰিব লাগে, এইটোৱেই মানে মেইন উদ্দেশ্য নাটকখনৰ। নাটকখন সুন্দৰভাৱে তেওঁলোকে পৰিৱেশন কৰিছে, ভাল লাগিছে। গৰমৰ দিন, আপোনাৰো চুলি কুচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিছ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিছ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপুৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।